আমার অবস্থা দেখা পাইছে একদম তিনটার অবস্থা একদম বেয়া কেনেকুৱা লাগি আছে আজি কেনেকুৱা লাগব আৰু কবা কথাই নাই আজি কি কম তো 1 লাখ সাবস্ক্রাইবার হল এতিয়া উলালো এতিয়া ৰাতি সন্ধিয়া তোমাৰ 5টামান বাজিল তো এতিয়া মই কোত গৈ আছো কিহৰ কাৰণে গৈ আছো তো আপোনালোকে ভিডিওটো স্কিপ নকৰা সম্পূৰ্ণকে চাই থাকিব তো তাৰ মানে আজি বহুত মজা হ'ব আৰু মানে কিহৰ কাৰণে গৈ আছো আপোনালোকক অকমান পিছত মানে সন্ধিয়া ৰাতি হলে দেখুৱাম মানে কিহৰ কাৰণে গৈ আছো কোত গৈ আছো তো আপোনালোকে ভিডিওটো স্কিপ নকৰিব আৰু আৰু এটা কথা কৈ দিওঁ যে মানে এই কেইদিনমান হ'ল মই ভিডিঅ' কিয় দিব পৰা নাই বা ইউটিউবৰ পৰা মই বাহিৰত কিহৰ কাৰণে আছিলোঁ তো সেই কিছুমান কথা আপোনালোকক মই নেক্সট ভিডিঅ' এটা বনাই কম ক'বলৈ চেষ্টা কৰিম তাৰমানে তো কিয় ইমান দিব পৰা নাই তো আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ নকৰিব তাৰমানে অকণমান ৰাতি হ'লে মানে জচিলা হ'ব আজিৰ এই ভিডিঅ'টো অকণমান সন্ধিয়া মানে আন্ধাৰ আন্ধাৰ হ'ব লাগিব তেনেহ'লে জচিলা হ'ব তো আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ নকৰাকৈ চাই থাকিব বহুত মজা হ'ব তো আৰু আপোনালোকে যি যদি মোৰ চেনেলত নতুন কোনোবাই চাই আছে তেনেহ'লে সাবস্ক্রাইব কৰি দিব আৰু শেয়াৰ ভাঙা শেয়াৰ এটা কৰি দিব তো আপোনালোকে ভিডিঅ'টো চাই থাকক তো এতিয়া আমি যাব লাগে তো চলা পুষ্পা হুমে চলা ঝুকে গা নেহি মোৰ লগত আহি পাইছে এতিয়া আমাৰ হিৰক অসমীয়া তো হিৰক অসমীয়া যাব আৰু আমি এতিয়া ক'ত যাম মিষ্টাৰ ভাসুহঁতৰ ঘৰত যাম আৰু মিষ্টাৰ ভাসুৰ আজি 1 লাখ সাবস্ক্রাইবাৰ 1 লাখ হৈ গৈছে চাক আৰু ওদালগুৰি ডিষ্ট্ৰিক্টৰ মানে ক'ব গ'লে আৰু ওদালগুৰি ডিষ্ট্ৰিক্টৰে মানে মানে ক'ব লাগিব যে মানে ডাবিং ভিডিঅ' বনাই যে 1 লাখ সাবস্ক্রাইবাৰ কৰিব পাৰিছে মানে বহুত ডাঙৰ কথা অসমৰ ভিতৰতে হ'ব পাৰে কিয়নো ভাসু চলি আছে আমাৰ আৰু ভাসু চলি আছে আৰু আমি সেই মানে ভাসুৰ কাৰণে আমি 1 লাখ সাবস্ক্রাইবাৰ হোৱাৰ কাৰণে আমি এটা সৰু মৰুকিটা কেক আয়োজন কৰিছোঁ সেই কেকটো আমি এতিয়া ভাসুহঁতৰ ঘৰত লৈ যায় তো দাৱেদি কাঠোৰ না কোঠেৰেদি কোঠাৰেদি কাটিম এতিয়া সেইটো আপোনালোকে ভিডিঅ'টো চাই থাকিব তেনেহ'লে গম পাব আৰু বহুত মজা হ'ব আৰু অকণমান ৰাতি হোৱাৰ পিছত মানে ধামাকাই হ'ব ঐ ভাই কেনেকুৱা লাগি আছে তোৰ একদম মজা লাগি আছে সিও পুৰা জোচৰ আছে ফোন কৰিছিলোঁ অলপ আগতে পুৰা জোচ তাৰমানে তো আপোনালোকে ভিডিঅ'টো চাই যাওক আৰু ইয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰক 1K ছাবস্ক্ৰাইব কৰি দিয়ক আৰু কৰি দিয়ক আৰু তো কষ্ট আপোনালোকে জানে এটা ভিডিঅ' বনালে কিমানমান কষ্ট হয় তো আপোনালোকে কষ্টটো হেৰি কৰি হ'লে ছাবস্ক্ৰাইবটো কৰি দিব যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তাহলে ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ তাতে গৈ ফেলে লগ পাম তাৰমানে 1 লাখ সাবস্ক্রাইবাৰৰ কাৰণে হোৱাৰ কাৰণে আমি এইটো কেক এতিয়া লৈ ললোঁ এই বাইদেউৰ পৰা লৈ ললোঁ এতিয়া এই লৈ ফেলে আমি যাব লাগে এতিয়া ভাসুহঁতৰ ঘৰত যাই লগ পাম তো বন্ধুসকল ফাইনালি আহি পাই গ'লোঁ মিষ্টাৰ ভাসুহঁতৰ ঘৰ তো 100K ছাবস্ক্রাইবাৰ কমপ্লিট কৰিলে তো এতিয়া আমি যিহেতু আহিছোঁ এতিয়া আমি সৰু সৰু এটা কেক আনিছোঁ সেইটো কেকটো কাটিম তো আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ চাই থাকিব আৰু ভাসু আছে এইয়া ভাসু কেকটো ইয়ে নিজে ওলাই আছে একো নাই নিজে ওলাই লৈ আহিছোঁ এতিয়া ঘৰৰ পৰা তো আপোনালোকে চাই থাকক মজা লাগিব আজি তো আনবক্সিং চলি আছে আনবক্সিং হ'ল অংকুৰিকে ধৰি থাক আৰু সেইটো মিষ্টাৰ ভাসু আৰু 100K ছাবস্ক্রাইবাৰ হিৰক আৰু দীপলৈকে একদম বহুত বহুত ধন্যবাদ আৰু এই ঠাণ্ডাটো যি এহেত আহিছিল ফটো মাৰি আছে
তো বন্ধু সকল তো আমার কেক সে কাটা হৈ গল তো কেক সে কাটা হৈ গল এতিয়া আমাক চা খাব দিলে দেখা পাইছে চা তো আমার আপোনালোক বেক ক্যামেরা করে দেখো আছো এটো সাক তো আমাক চা চাটা খাব দিলা আর এটো সাক ভাসু পুরা মেসেজ করাত মেরে পুরা হৈছ তো 100 কে সাবস্ক্রাইব হৈছে যেটো সবে একদম উইশ করি আছে টাকা রিপ্লাই দিছে রিপ্লাই দি আছে তো আপোনালোক ভিডিওটো চাই বন্ধু সকল দেখা পাইছে আপোনালোকে তো ভাসুয়ে স্ট্যাটাস চাই আছে তো আপোনালোক সকলোরে স্ট্যাটাস চেক করি আছে আৰু ৰিপ্লাই দিবলৈ চেষ্টা কৰি আছে তোৰ কেনেকুৱা লাগি আছে আজি কি কম মোৰ একদম আজি 1 লাখ ছাবস্ক্রাইবাৰ নহয় আগতে মানে মোৰ কি কৰো কি নকৰো লাগি আছে আৰু একলাই আছো মই যিহেতু সেইকাৰণে একদম চোতালতে পুৰা ঘূৰি আছো ইফালৰ পৰা একবাৰ সিফালে একবাৰ আৰু এটা হিৰঘাট নাহাৰ আগত লাগি মই তেতিয়া লাগি সেনেকে আছো আৰু আমি পাৰ্টি খাই দিলো আজি এটা আহি নাপোহে নাপোহে হেঁট গেছি ইফালে এফালে ইফালে একদম ৰেলগেট চেলগেট পাৰ হৈ গেছি মৰম আৰু ছাপৰ্ট পাম বুলি ভবা নাছিলো আৰু গোটেইখিনিকে বহুত বহুত ধন্যবাদ আৰু ইয়াৰ ডি ব্লক এছামিজ চেনেলটো সকলোৱে চাব আৰু ইয়াকো ছাপৰ্ট কৰিব মোক যেনেদৰে কৰিছে আমাৰ ভিডিঅ'বোৰ যেনেদৰে চাই ইও বহুত কষ্ট কৰি ভিডিঅ' বনাই আছে এইদৰে মানে মিষ্টাৰ ভাসুক মৰম দি থাকিব আৰু এতিয়া যেনেকুৱা যেনেকৈ তাৰমানে 1 লাখ ছাবস্ক্রাইবার কৰি দিছে আপোনালোকে আপোনালোকে মৰম কৰিছে তো তেনেকৈ আপোনালোকে যাতে 2 লাখ 3 লাখ 4 লাখ 5 লাখ যিমান পাৰে সিমান মৰম দি থাকক যাতে হৈ থাকক আৰু আমি পাৰ্টি খাই থাকিব পাৰোঁ তো নাকি ভাসু তো ৰিয়েল নামটো তোৰ পুৰা সবে সুধি থাকে আৰু মোৰ ৰিয়েল নামটো হৈছে একচুৱেলি বিচিত্ৰ ডেকা মিষ্টাৰ ভাসু বুলি ক'লে বেছিভাগে চিনি পায় আৰু মোৰ নামটো এটা মোৰ নিজৰে মানে কোনোবাই সুধিলেও কি বুলি ক'ম বুলি মানে মোৰ নিজৰে এটা ভাবান হৈ যায় মানে ভাসু বুলি ক'লে মানে মোৰো এটা ভাল লাগি যায় আৰু মোৰ এটা নাম নামে চিনাকি হৈ গৈছে এইটো সেনেকৈ আৰু এইটো বনাই লোৱা নাই আৰু ভিলেজ আৰু ভিলেজ হ'ল ফুলাকাচ আৰু যিখিনি দূৰৰ পৰা চাই আছে সেইখিনি মানে ওদালগুৰিত মোৰ ঘৰ ওদালগুৰি ডিষ্ট্ৰিক্টত টংলাৰ ওচৰত টংলা হৰিচিঙা আৰু মাজতে আৰু যদি আপোনাৰ কোনোবাই ওচৰৰ পৰা চাই আছে তো কালি যদি পাৰ্টি খাই খাব ইচ্ছা আছে তেনেহ'লে আহি যাব পাৰে কিন্তু ফোন কৰি আহিবি হয়তো মই ঘৰত নাথাকিবও পাৰোঁ
আৰু ইমাৰজেন্সি ফোন মাৰি দি 100 পুলিচে ধৰিব পাৰো কব মগি কৈ না তো আজিৰ কাৰণে এখিনি আছিল হৰমৰ ভিডিও যদি ভিডিওটো ভাল লাগিছে লাইক কমেন্ট এণ্ড সাবস্ক্রাইব কৰিব লগ পাম ইন এটা ভিডিও হেতে তো আজি লৈ বাই বাই টাটা